सुर में गाना सीखिए पाधानीसा ऐप के साथ। AI पावर्ड पर्सनल म्यूजिक टीचर फ्रॉम सारेगामा। হেউজি পার তোমার নিরলা ঘর বিদায় পরত উসুপিজি কথা কোলা জানো সা পাহরি গোলা জানো সা পাহরি গোলা হেউজি পার মাথোয়ে তিরাতি প্রেমর খোপুরা কোমুলি দিছিলা মেলি মন ভাল লগা গীতর পুরি ঢালি নিশা পুতি তোমার বাটে দি যেতিয়া আঁতৰ होला জানো সা পাহৰি গলা জানো সা পাহৰি গলা হেউজি পাৰ তোমার খোপার খড়ি পরায়েতি রঙা করবীর পাহি তারো আজি হায় পাপুরি গোল মরহি তেনে কয়ে আয় শুকালে যেতিয়া পিন্ধালো জিধারি মালা জানো সা পাহৰি গলা জানো সা পাহৰি গলা হেউজি পাৰ তোমাৰ নিৰলা ঘৰ বিদায় পৰত উচুপিজি কথা কোলা জানো সা পাহৰি গলা জানো সা পাহৰি গলা কবিতা আবৃত্তিক অসমীয়া কলা জগতৰ এক স্বকীয় শিল্প মাধ্যম ৰূপে গঢ়ি তোলাৰ নম্ৰ প্ৰয়াসেৰে নিবেদন কৰিছোঁ এলানি অসমীয়া কবিতাৰ আবৃত্তিৰ বাণীবদ্ধ ৰূপ সপ্তৰ্ষি ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদৰ চিৰবিদ্ৰোহী। ৰূপান্তৰৰ মই যুগান্তৰৰ মই ভাৰতৰ জগতৰ বিদ্ৰোহী বীৰ্য বিপ্লৱে বিপ্লৱে বিজুলী বজ্ৰহানি সুঘোষিত কৰি যাওঁ অগ্নিতুৰ্য কালান্তৰৰ যি ৰূপান্তৰৰ যি যুগমীয়া সত্য সিয়েহে গুপ্ত অনিত্য সেই ব্যক্ত বিজুলীৰে গঢ়ি লওঁ আগ্নেয় অস্ত্ৰ অম্বৰ ফালিচিৰি দিগম্বৰ যোগী মই যুগে যুগে পিন্ধো মাথো উপযোগী নৱ নৱ যুগ বস্ত্ৰ মহাকালে নাচে যি সৃষ্টি স্থিতি প্ৰলয়ৰ মধু মৃদু শান্ত প্ৰশান্ত উৎকট তাণ্ডৱ ভংগ সেই কাল বাজনাৰ প্ৰধান ময়েই ওজা পৰিতাল ব্ৰহ্মতাল ৰুদ্ৰতাল তাল ৰূপগঞ্জ দ্ৰুত বিলম্বিত লয়ে মাৰণ উচ্চাটন মন্ত্ৰ ফুকাৰি ময়েই বাই যাওঁ বিশ্ব মৃদংগ আৱৰ্তন বিৱৰ্তন সংবৰ্তন পৰিৱৰ্তনৰ ময়েই দ্ৰুতগামী কালৰথ চক্ৰ
পেশিত নিষ্পেষিত কৰি আগবাঢ়ি যাওঁ। আলোকৰ বাটে বাটে সুসংযত গতিৰে অবক্ৰ নৱ নৱ প্ৰপঞ্চৰ সনাতন ইচ্ছা মই শুভেচ্ছাৰ পোহৰেৰে জগত জ্বলাওঁ। হুতাসন ৰূপে মই পুৰণি খাণ্ডৱ দহি নৱ নৱ সৃষ্টিৰ পাতনি পেলাওঁ। ফুলতো কুমলীয়া শিলতো কঠোৰ মোৰ তপ্ত হৃদয় যন্ত্ৰ, ৰূপান্তৰেহে মাথো জগত ধুনীয়া কৰে এই মোৰ গায়ত্ৰী মন্ত্ৰ। চিৰ উদাসীন মই সংসাৰৰ ঘৰে ঘৰে থাকো হৈ সকলোতে মত্ত, কালৰ মন্ত্ৰ শুনি নিমিষতে ভাঙি ফালি মোহ মায়া ব্যূহ হুহুংকাৰে নাচো মই উলংগ উন্মত্ত। আগ্নেয়গিৰি ফুটি জ্বলন্ত জ্বালা মই অগ্নিবৃষ্টিৰূপে পৰো জগতত। ৰজাৰ কাৰেং উৰে ভিকহুৰু ঘৰ পৰে লেলিহান জুই জ্বলে মোৰ এই অগ্নি নৃত্য। অৰ্বুত নিযুত প্ৰাণী জহি জহি যায় গছকত, অখণ্ড যাত্ৰা হোট শাশ্বত অগ্নি প্ৰদীপ মূৰ্তিমান চিৰকল্যাণ। মোৰ তাপ উমৰেই জীৱনৰ হাঁহিটি ফুলাওঁ, পোহৰৰ বাট দেখুৱাওঁ। নৱসৃষ্টিৰ বাবে পুৰণিক দেই পুৰি যাওঁ, অতীতক আঁতৰাই ভৱিষ্যত গঢ়ো ময়েই মহাশক্তিমান। অনাদি অনন্ত ব্যাপী ময়েই মাত্ৰ আছো, ময়েই মাত্ৰ আছো চিৰবৰ্তমান চিৰবৰ্তমান। ডক্টর নির্মল প্রভা বরদলৈর গান্ধারী। অবিকৃতময় এক দুর্গেয় প্রতিজ্ঞা, নারীময় তথাপি নহও নারী। সেই নারী মনৰ আকাশে যাৰ ক্ষণে ক্ষণে বৰণ সলায়। প্ৰেমিকা তথাপি নহও প্ৰেমিকা, সেই অৰ্থত অন্ধ স্বামীৰ বাবে নিজৰ দৃষ্টিক যি অৱৰুদ্ধ কৰে। ঢাকি ধৰিছিলোঁ মই সুদীৰ্ঘ বছৰ ব্যাপী মোৰ দুনয়ন দৃষ্টিভ্ৰম নহবৰ বাবে। মই এক অব্যয় বিস্ময়, সাধাৰণ মাতৃত্বৰ পৰা কি যে এক ব্যতিক্ৰম মই। কুৰুক্ষেত্ৰৰ এই ৰক্তিম তমসাচ্ছন্ন শ্মশানৰ প্ৰান্তৰত থিয় দি চাইছোঁ মই নিজৰ স্বৰূপ। মাতৃ হলো সন্তানৰ তথাপি নহলো মাতৃ, নিজৰ জীৱন যি আগুৱাই দি অধীৰা বাউলী হৈ কৰে তন্ময় প্ৰাৰ্থনা পুত্ৰৰ কল্যাণৰ বাবে। মইতো নহওঁ মাতৃ, মোৰতো সন্তান নাই। এশ পুত্ৰ সি এক হাঁহি উঠা কথা, এশ দুঃস্বপ্নৰ সি যে এক কাল আবিৰ্ভাৱ। সুখৰ স্বপ্নৰ বাবে নিমিলিত কৰোতে নয়ন। যাৰ মাতৃত্বৰ অধিকাৰ নাই, দাবী নাই, কেনেকৈ হ'ব পাৰে মাতৃ তেওঁৰ নাম? মাত্ৰ মই ৰাজমাতা ৰাজবধূ ৰজাৰ গৃহিণী। হায় মাতৃ, কি যে এক প্ৰশান্ত সমাহিত সুগভীৰ বিদ্যুৎ বৰণী অৰ্থ। মাতৃ দুটা শব্দত যেনে সুশীতল গভীৰ সাগৰ। বুকুত যাৰ অনন্ত আকাশ আৰু নিশ্চিত প্ৰত্যয়, য'ত হেজাৰ ঢৌৱে পায় যেন পৰম আশ্ৰয়। কত শত অসংখ্যাত ছায়া ঘেৰা কুটিৰে কুটিৰে ৰ'দ ৰঙা একোখনি স্নেহৰ সাম্ৰাজ্যত এক ছত্ৰী সাম্ৰাজ্ঞী স্বৰূপে মাতৃ অধিষ্ঠিত। য'ত সন্ধিয়া সন্ধিয়া তুলসী তলত কপে মাতৃৰ মৰম। সন্তানৰ শিৰত সৰে স্নেহৰ পাপৰি, আচলৰ প্ৰাচীৰত ঠেকা খাই গুচি যায় বিভীষিকা ভয়। মাতৃৰ মায়াসনা মিঠা মাত য'ত হয় সন্তানৰ তীক্ষ্ণ বাঘ জৰি, সেইটো ঘৰ হাই মিঠা আকাংক্ষাৰ। মোৰ সেই ঘৰ ক'ত? হায়, মই যে নহলো মাতৃ সেই অৰ্থ। কিন্তু মোৰ এই বেদনাৰ কিটো অৰ্থ আছে? হস্তিনাপুৰৰ মই ৰাজবধূ হোৱাৰ পূৰ্বেই এক পুত্ৰই জৰায়ুত সংগোপনে ললে আহি ঠাই। অজনী সম্ভৱ সেই পুত্ৰ এয়া আছে মোৰ এই বুকুত। এক পুত্ৰ, এক আৰু অদ্বিতীয় ধৰ্ম তাৰ নাম। তেন্তে দুখ কিয়? ঘৰত জ্বলিছে মোৰ এশখন চিতা জুই, এশখন কপালত শ্মশানৰ মহাশূন্যতা।
কিন্তু সীতার কুকুহাজি পরা নাই জ্বলাব রিক্ত এই এখনি পথার। শুকান দুচকু মোৰ তাত মাথো জ্বলি আছে এগছি পোহৰ। অমাৱস্যাৰ গভীৰ নিশাত জ্বলি থকা তৰাটোৰ দৰে চাৰিও কাষৰ এই ভয়াৱহ অন্ধকাৰ কিদৰে আনিছে নাহি অন্তঃসলিলা এক দুৰ্জয় পোহৰে সেই দৃশ্য দেখিবৰ বাবে। রবীন্দ্র সরকারের সমকাল। তোমার ওঁথত ওঁথ থলে সর্বাঙ্গত জন্মর যন্ত্রণা। বুকুত বিহীমানেই যেন মুহূর্ততে শব্দ করি সিগি যাব আধা পথা সোলার শিলায়। নগ্ন বুকুত মাথু দেখুয়াম অস্থির শব্দর ব্যঞ্জনা। মাসর চকুত চকুত হই বারে বারে লক্ষ্য ভ্রষ্ট খত্তুরর অর্জুন বণিকর লালসাই বিনষ্ট করে সোণালী শস্যর ভ্রূণ। এই সময় মোর হাত দুখনে আলোক স্তম্ভ হই আকাশত এৰি দিয়ক আৰু এখন বহল আকাশ। ভৰিৰ তলত সাৰ পাও কংকুৰিত সম্ভাৱনাৰ ঢৌ তোলা মাটি। গৌতম প্রসাদ বড়ুয়ার অমিতাভ। অমিতাভ, মোক অমৃত দিয়া তুমি, দিয়া মোক পথৰ সন্ধান। কৰা আজি মোক বেদদান, মই নিঃকিন মূঢ় অজ্ঞান। এন্ধাৰ নিশাৰ মায়ামোহ ত্যাগ কৰি অধস্থ জীৱনৰ নাইকিয়া কৰো গতি। উত্তৰণ কৰি আজি মোৰ নিৰুদ্ধ দৃষ্টিত মাজে মাজে ভাহি উঠা নিউক্ত চিত্ৰপটৰ তামস প্ৰসাৰ। মোৰ অন্ধ জীৱনৰ আজি শেষ হ'ব জ্যোতি। ফুল আৰু পচোৱাৰ ধূলিৰ মাজেৰে হৈ যাব নিঃশেষ মোৰ অতীত জীৱনৰ কুখ্যাত পাণ্ডুলিপি। আৰু মই উল্লাসিত ছন্দত কম, হে মোৰ উন্মাদ অতীত বিদায়, বিদায় হে মোৰ মোহময়ী অতীতৰ পাৰ্থিৱ সংগীত। মোৰ জীৱনৰ নতুন পদুমৰ পাহিবোৰ বিকশিত কৰি উতৰীয়া মলয়া বতাহ ছাতি সজোৰে আগুৱাই গ'ল। মাথো দৃঢ়তাৰে কৈ গ'ল, এবাৰ নহয় দুবাৰ নহয় সহস্ৰবাৰ, গতিয়েই জীৱন আৰু জীৱনেই গতি। এই সেউজীয়া পৃথিৱীখনত ডালিম ডালত বহা কপৌজনীৰ দৰে সকলোখন পেকীয়া চিৰন্তন মাথো এটি গাথা যাত্ৰা, যাত্ৰা আৰু যাত্ৰা। মুক্ত আকাশৰ তলত মই আৰু মোৰ প্ৰজ্ঞাই মিতিৰালি কৰি নতুন পোহৰ দেখি আগুৱাই যাওঁ মহাপ্ৰস্তুতিৰ সমল বিচাৰি। কিন্তু মোৰ মৰ্মৰ ডিঙা এতিয়াও যে শিমলুৰ তোলা মোহময়ী ৰূপহী গাভৰুৰ গাত লোৱা কাপোৰখনৰ দৰে চঞ্চলা, আনমনা আৰু অনন্যা। সাগৰ বুকুত ঢৌ লেখি লেখি বতাহৰ দুদণ্ড মৰম চুমি মই এক দিগ্ভ্ৰান্ত নাবিকৰ দৰে হৈ পৰো উত্ৰাৱল। নিঃশব্দে মই ভাবো, আজি ৩০ মাইল খুঁটিৰ কাষত থিয় দি যাত্ৰা শেষ হবলৈ কিমাননো বাকী, যদিও জানো এই যাত্ৰাৰ নাই অৱশেষ। মই দ্ৰুত প্ৰবাহিত টাইফুন, এক চাকদয়াময় চঞ্চল কোবাল নদীৰ সোঁতৰ। মোৰ হৃদয়ৰ আজি এটাই লক্ষ্য, যাত্ৰা, যাত্ৰা আৰু যাত্ৰা। কিন্তু অমিতাভ, মোৰ প্ৰবাহ এক ভ্ৰান্ত বলয়ত, কাৰণ মই সন্ধানবিহীন যাত্ৰাৰ পথৰ। সেয়েহে অমিতাভ, কৰজোৰে প্ৰাৰ্থনা তোমাক, মোক অমৃত দিয়া, মোক পথ দিয়া, মোক বেদ দিয়া। মই মূঢ় অজ্ঞান। মই যেন আজীবন উৰণীয়া মৌ, জিৰাবৰ নাই তৰু তৃণ। মই যেন আজীবন
উৰণীয়া মোক জিৰাবৰ নাই তৰু তৃণ জিৰণীয়া মোক দেখি ভাবো একদিন মই কিয় ঠিকনাবিহীন ঠিকনাবিহীন কত ৰস চুহিলো অভিজাত কুসুমৰ বন ফুলে যাচিলে ভৰাল ৰসৰ তিতা ৰস গোটালো মিঠা বুলি তোমাৰ ৰূপৰ ৰস তুলনাবিহীন তুলনাবিহীন মই বাৰু উৰণীয়া মৌৱে হলো মোৰ জানো জিৰাবৰ নাই অধিকাৰ জিৰণি লওঁ যদি তোমাৰ তৃণত নেজানো ক্ষতি কি হয় কাৰোবাৰ এদিন কৈছিলা মোৰ হবা শেষ ঠিকনা সঁচা নকৰিলা সেই কল্পনা সঞ্চিত ধৰাত ছটিয়াই উৰি উৰি হৈ যাম জ্যোতিতে বিলীন জ্যোতিতে বিলীন মই যেন জীৱন পুৰণীয়া মোক জিৰাবৰ নাই তৰু তৃণ জিৰণীয়া মোক দেখি ভাবো একদিন মই কিয় ঠিকনাবিহীন ঠিকনাবিহীন মাজতে মাৰিছা ভুমুকি আজি হে বুজি
নতুন পুরুষ তুমি নতুন নারী অনাগত দিনত জাগ্রত প্রহরী কেঁচা জীবন সুতক হিংসন কৰি সজাবা সমাজ নিজ হাতেৰে গঢ়ি এন্ধাৰ গলি তালোক বৰষাৰ ঢালিবা তুমি উচ্ছল বাৰী তুমি নতুন পুৰুষ তুমি নতুন নারী অনাগত দিনৰ জাগ্রত প্রহরী মৃত্যুঞ্জয়ী তুমি কৰিবা দমন পোষকৰ দংশন নহে চিৰন্তন মৃত্যুঞ্জয়ী তুমি কৰিবা দমন পোষকৰ দংশন নহে চিৰন্তন সংকল্প তোমাৰ হবই সফল সংকল্প তোমাৰ হবই সফল দুর্বার সাহসরে পথ উজ্জ্বল তুমি নতুন পুরুষ তুমি নতুন নারী অনাগত দিনৰ জাগ্রত প্রহরী তুমি নব সপোন নব অঙ্গীকার তুমি নব সংগ্রাম শত শত ঝঞ্ঝার বিপদৰ প্ৰস্তৰ বিচূৰ্ণ কৰি সজাবা নতুন পথ হাতেৰে গঢ়ি বজাবা তুমি আশাৰ গগনা নোপোৱাৰ হাহাকাৰ নোহোৱা কৰি তুমি নতুন পুৰুষ তুমি নতুন নারী অনাগত দিনৰ জাগ্রত প্রহরী তুমি নতুন পুৰুষ তুমি নতুন নারী অনাগত দিনৰ জাগ্রত প্রহরী তোমার দেখো নাম পত্র লেখা পত্র তুমি নিলিখা হলা হয়তো মোর পুরনা ঠিকনা তোমার মনত নাই তোমার দেখো নাম পত্র লেখা পত্র তুমি নিলিখা হলা হয়তো তুমি তোমার মরম থৈছা সাঁচি কাৰো বালৈ বুকুতে বুকুতে তাত মোৰ ভাগেই নাই কিম্বা মোৰ পুৰণা ঠিকনা তোমাৰ মনত নাই তোমার দেখো নাম পত্র লেখা পত্র তুমি নিলিখা হলা বহু ঋতু
পত্র বহু লিখা যেন হল, মোর ক্ষমাও যে নাই। হয়তো কে তোমার অভিমান পরিধিও নাই। তোমার দেখুন নাম পত্র লেখা, পত্র তুমি লিখা হলা। মোর চিত্রনাথ গীত কবিতা বিচারিলে পাবা সাগৈ পুরনা ঠিকনা। তুমি বিচৰাহে নাই, কিংবা তোমার ঠিকনা বিচৰাৰ অবকাশ নাই। তোমার দেখুন নাম পত্র লেখা, পত্র তুমি লিখা হলা। পত্র লেখা যদি তুমি মোর ঠিকনা সোধা, সংবিধানত মৌনতাহে পাবা। কাৰণ মই এক জিৰণীবিহীন বেদুইন হলো জীবন সাহারা, ঠিকনা মোর নাই। তোমার দেখো নাম পত্র লেখা, পত্র তুমি লিখা হলা। হয়তো মোর পুরনা ঠিকনা তোমার মনত নাই। তোমার দেখো নাম পত্র লেখা, পত্র তুমি লিখা হলা। হেরো বলিয়া নয়ন ভরি ভরি সা বলিয়া নয়ন ভরি ভরি সা। হেরো বলিয়া নয়ন ভরি ভরি সা বলিয়া নয়ন ভরি ভরি সা। সন্মুখত সৌ উঠিছে নামিছে, উঠিছে নামিছে ৰূপহী খুটিৰে ঢল। ঢলৰে বুকুতে পোহৰ জলে মলাই ধোবে কৰে তল। মল বলিয়া নয়ন ভৰি ভৰি সা বলিয়া নয়ন ভৰি ভৰি সা। ঢৌ
দেখি তোর হালে জালে গা ই করা পাতরে নাও খনিবা ঢৌ দেখি তোর হালে জালে গা ই করা পাতরে নাও খনিবা কোকিলা পাখিরে পাল তরি দি পাল তরি দি পারি দি মাঝলই যা কলমুধারি রে পেপাতি বজায় বন গীতে ফাঁকি গা বলিয়া নয়ন ভরি ভরি সা বলিয়া নয়ন ভরি ভরি সা হেরো বলিয়া নয়ন ভরি ভরি নয়ন ভরি ভরি নয়ন ভরি ভরি সা বজালে আহিনে বাহিনে বিন কুরত পালানে সিন বজালে আহিনে বাহিনে বিন কুরত পালানে সিন সিন কুরত পালানে সিন বজালে আহিনে বাহিনে বিন কুরত পালানে সিন বতাহত আহিছে ভাহি কোন উদাসীত বাহি বতাহত আহিছে ভাহি কোন উদাসীত বাহি বনৰ আঁৰত কোন বৰাগীৰ দিন বনৰ আঁৰত কোন বৰাগীৰ দিন কুৰত পালানে চিন বজালে আহিনে বাহিনে বিন কুৰত পালানে চিন কুকুলা দাৱৰৈ কহুৱা ফুল খুৰত দোলানে ভোল কুকুলা দাৱৰৈ কহুৱা ফুল খুৰত দোলানে ভোল চিনু যেন লাগে মাটিত মেঘৰ সুৰ জাগে চিনু যেন লাগে মাটিত মেঘৰ সুৰ জাগে বাঁহীৰ সুৰত যেন মিলিছে বিন বাঁহীৰ সুৰত যেন মিলিছে বিন সুৰত পালানে চিন বজালে আহিনে বাহিনে বিন সুৰত পালানে চিন বজালে আহিনে বাহিনে বিন সুৰত পালানে চিন চাকৰি চাকৰি কালৰে চকৰি টাকুৰি ঘূৰা দিও ঘূৰো বৰ্ণগৰী চনপৰা বাকৰি ঐ আইজনী জীয়াতে মৰো নেলাগে ঐ কৰিব কেৰেণী মহৰি নেলাগে ঐ কোম্পানীৰ কাম চিন্তা নকৰিবি বেজা নকৰিবি ঐ আমি খেতি
ঐ ভনী দিয় সবাইকে কি কৰো ঐ সবাইকে কি কৰো ঐ জোৰেনো ছমাহলৈ ভাত আৰু ছমাহল ভনী দিয় জোৰাব নোৱাৰো ঐ জোৰাব নোৱাৰো ঐ কেনিও নেপাওঁ মই বাট মানুহন চেনাই দিছে নাই দিয় ৰোৱনী দাৱনী ৰোৱনী দাৱনী তনু নুবায়ে দাবি হাল কটনা কাটি মজা নাই দিয় জোৰাম্বা পিছমা হৈ জোৰাম্বা পিছমা হৈ কাটি দেৱ চেনাই দি হাল যোৱাবেলি আহুদান তইনো হবি ৰোৱনী পথাৰ কৰি শুৱনি চপাই নাপালো তইনো হবি ৰোৱনী পথাৰ কৰি শুৱনি পথাৰত উঠিলে বানে তইনো হবি ৰোৱনী পথাৰ কৰি শুৱনি খেতি কৰো পথাৰত বৰষুণৰ বতৰত মূৰতে জাপি দিলৈ হাতে মেলি মেলি তনু হবি হালুৱা কঠীয়া ঐ বুলুৱা দামে অহা বেলি তনু হবি হালুৱা কঠীয়া ঐ বুলু পথাৰৰ মাগুৰি ধানে তনু হবি হালুৱা কঠীয়া ঐ বুলুৱা খেতি কৰো পথাৰত বৰষুণৰ বতৰত মূৰতে জাপি দিলৈ ঐ ধাননি পথাৰত ধানে দাই আছিলি হাতত লৈ একোখন কাচি ঐ মৰম দিয়ে যাবি আমাক ঐ আইজনী কঁকাল ভাঙি ভাঙি নাচি সৰু মাই ঘূৰি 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 নাচিবি নাচি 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 হাঁহিবি হাঁহি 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 লগাবি মান আকছে নাগান ভালে ভালে কৈ বজাবি ঢোলাছে নাগান ভালে ভালে কৈ বজাবি পেপাছে নাগান হাঁহি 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 লগাই যাম তোমাৰে বাৰীৰে এচাৰি কাটিলো গাঁঠি সৰু সৰু চাই বহুতৰ মাজতে তোমাকৈ বাচিলো কঁকাল খামুচি পায়ে সৰু মাই ঘূৰি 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 নাচিবি নাচি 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 হাঁহিবি হাঁহি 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 লগাবি মান আকছে নাগান ভালে ভালে কৈ বজাবি ঢোলাছে নাগান ভালে ভালে কৈ বজাবি পেপাছে নাগান হাঁহি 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 লগাই যাম মাত আল্লাহর বিনে কেউ নাই আনই আল্লাহি আল্লাহর বিনে কেউ নাই আনই আল্লাহি আল্লাহর বিনে কেউ নাই আনই আল্লাহি ভক্কর বিনে শক্কর নাই আল্লাহর বিনে গতি নাই পানির বিনে নাই নির্মল ভক্কর বিনে শক্কর নাই আল্লাহর বিনে গতি নাই নবীর বিনে নাই নিস্তার আল্লাহর বিনে কেউ নাই আনই আল্লাহি আওয়াল কলিমার বিনে আঞ্জিকির আরো নাই রব্ব বিনে হইয়াছে সংসার কেলেনো মই আহিল দুনিয়াইতে বেহাব সৰুতে নগলো মুৰি আল্লাহৰ বিনে কেউ নাই আনই আল্লাহি দুনিয়ালে আহিল ৰঙে ৰূপে বেহাইল নেবেহালো মানিকৰ হাত অময়াৰে মাধুৰী পাই মুৰ্শিদলৈ মনত নাই নুশুনিলো অময়াৰ মাত আল্লাহৰ বিনে কেউ নাই আনই আল্লাহি
আছে নীলগত তাৰোপৰি আছে খোদাই আল্লাহ আছে আদালত রসুল আছে নীলগত তাৰোপৰে আছে খোদাই ভাবিলেহে তৰিবা এৰিলেই মৰিবা দিলতে চলাবা সদায় আল্লাহৰ বিনে কেহ নাই আল্লাহে একটিকে মারলি শাৰী শাৰী ৰুবা তাক মাৰলি বিন্ধিলে ঘূনে কচোৱাত লৰে ঘৰ গৰু খাই পৰে ঘৰ ঢোকা দি ৰাখিব কোনে আল্লাহৰ বিনে কেও নাই